এফালে বিদ্যুতৰ লুকা ভাকু, এফালে স্মার্ট মিটাৰৰ স্মার্ট কাণ্ড। অবিবেচিকী কাণ্ডৰ ফলত ইতিমধ্যে জীয়াতু ভুগিবলগীয়া হৈছে ৰাইজে। স্মার্ট মিটাৰৰ কাণ্ডক লৈ বা ৰিচাৰ্জ কৰা পদ্ধতিটোক লৈ এই গোটেই কথাখিনি ইতিমধ্যে তাক এই গোটেই বিষয়টোক লৈ পেলাই ৰাইজে প্ৰতিবাদ কৰাও দেখিবলৈ পোৱা গৈছে। তাৰ মাজতে আন এটা খবৰ আহিছে যে এতিয়া এনেকুৱা ধৰণৰ হৈ পৰিছে যে বিদ্যুৎ সেৱা আমাৰ বাবে যেন বহুত ডাঙৰ এটা কথা হৈ পৰিছে। এটা বিদ্যুৎ সংযোগ কৰাও আমাৰ বাবে আমাৰ দৰে সাধাৰণ মানুহৰ বাবে দহবাৰ ভাবিব লগা এটা বিষয় হৈ পৰিছে। হয়, নতুনকৈ যদি আপুনি বিদ্যুৎ সংযোগ কৰিব বিচাৰিছে তেতিয়াহ'লে নতুন নিয়মো আহি পৰিছে আৰু এই নিয়ম কাৰ্যকৰী হ'বৰ বাবে এক প্ৰস্তাৱ দিছে APDCLয়ে আৰু এই প্ৰস্তাৱ সন্দৰ্ভত তাত কি কি আছে সেয়া আমি আপোনালোকক জনাম। কিন্তু এটা কথা ঠিক যে সৰ্বসাধাৰণ ৰাইজৰ ওপৰত আকৌ এটা মাধমাৰ সোধাবলৈ লৈছে চৰকাৰে। APDCLয়ে অসম বিদ্যুৎ নিয়ামক আয়োগক যি প্ৰস্তাৱ দিছে সেই প্ৰস্তাৱ যদি কাৰ্যকৰী হয় তেতিয়াহ'লে বিদ্যুৎ সংযোগৰ ক্ষেত্ৰত কিন্তু এতিয়া আপুনি বহু টকা ভৰিব লাগিব যদি নতুনকৈ বিদ্যুৎ সংযোগ কৰে। অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে বিদ্যুৎ সেৱা সংযোগৰ মাচুল বৃদ্ধি কৰিবলৈ যোৱা 18 জুলাইত অসম বিদ্যুৎ নিয়ামক আয়োগৰ ওচৰত এক প্ৰস্তাৱ দাখিল কৰিছিল। সেই অনুসৰি কোনো যদি ঘৰুৱা গ্ৰাহকে 30 কিলোৱাটৰ ওপৰত বিদ্যুৎ সংযোগ কৰিব বিচাৰে তেতিয়াহ'লে তেওঁ 12,500 টকা যি পূৰ্বতে তেওঁলোকে সংযোগ কৰোঁতে বা বিদ্যুৎ সংযোগ কৰাৰ সময়ত ভৰিবলগীয়া হৈছে সেয়া এতিয়া দুগুণ হ'ব। এতিয়া দিব লাগিব 25,000 টকা মাচুল, অৰ্থাৎ মাচুল বৃদ্ধি পালে। বাণিজ্যিকভাৱে যদি কোনোবাই 30 কিলোৱাটৰ ওপৰত বিদ্যুৎ সংযোগ কৰিব বিচাৰে তেতিয়াহ'লে 10,500 টকা যি আপুনি এতিয়া দি আছে তাৰ পৰিৱৰ্তে দিব লাগিব 21,000 টকা। ৰাজহুৱা পানী যোগান ব্যৱস্থাৰ বাবে বিদ্যুৎ সংযোগ কৰিব বিচাৰিলে বৰ্তমানৰ 24,500 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 49,000 টকা। 30 কিলোৱাটৰ ওপৰত কোনো শিক্ষা প্ৰতিষ্ঠানে বিদ্যুৎ সংযোগ কৰিব বিচাৰিলে বৰ্তমানৰ 9,000 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 18,000 টকা। আন আন ক্ষেত্ৰত 30 কিলোৱাটৰ ওপৰত বিদ্যুৎ সংযোগ কৰিব বিচাৰিলে বৰ্তমানৰ 24,500 টকাৰ পৰিৱৰ্তে আদায় দিব লাগিব 49,000 টকা। 18 জুলাইত APDCLয়ে এই প্ৰস্তাৱ দাখিল কৰিছে, গতিকে ইয়াৰ পাছত যদিহে কাৰ্যকৰী হয় তেতিয়াহ'লে মাচুল বৃদ্ধি পাব। কিমান বৃদ্ধি পাব ইতিমধ্যে আমি সবিস্তাৰে আপোনালোকক জনালোঁ। অৰ্থাৎ এটা কথা ঠিক যে সৰ্বসাধাৰণ ৰাইজক জীয়াতু যিধৰণে ভুগি থাকিবলগীয়া হৈছে, প্ৰত্যেকটো অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে, ঠিক তেনেধৰণে এতিয়া বিদ্যুৎ মাচুল, স্মাৰ্ট মিটাৰ মুঠৰ ওপৰত ভূতৰ ওপৰত দানো অপৰাধী পৰিছে। কিন্তু ইয়াৰ পাছতো যেন চৰকাৰ সন্তুষ্ট হোৱা নাই আৰু কেনেকুৱা ধৰণৰ বুজা দিব লাগে ৰাইজক তাৰে যেন লেখাজোখা বৰ্তমান চলি আছে তাকে প্ৰতিপন্ন কৰিবলৈ গৈ আছে। যদিহে এই প্ৰস্তাৱ কাৰ্যকৰী হয় তেতিয়াহ'লে কিন্তু দুগুণ মাচুল ভৰিব লাগিব আপুনি।